প্ৰেৰণা পুথিভঁৰালৰ ক্ষেত্ৰী ধৰ্মপুৰ শাখাৰ এক বিশেষ উদ্যোগ বহনক্ষম কৃষি সম্পৰ্কীয় তিনিদিনীয়া আৱাসিক প্ৰশিক্ষণৰ উদ্যোগ ললে প্ৰেৰণা পুথিভঁৰাল ক্ষেত্ৰী ধৰ্মপুৰ শাখাই পুথিভঁৰালটোৰ মুখ্য পৰিচালক বিশিষ্ট কৃষি বিজ্ঞানী ডক্টৰ মিনাল বৰ্মনৰ নেতৃত্বত ভালেকেইগৰাকী সমল ব্যক্তি উপস্থিত থকা এই শিবিৰত প্ৰশিক্ষণ গ্ৰহণ কৰে গুৱাহাটীৰ খানাপাৰাস্থিত দিল্লী পাব্লিক স্কুলৰ ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীৰ বিশজনীয়া এটা দলে দলটোৱে ইয়াৰ চৌহদত থকা সুশীলা নাৰ্চাৰী আদৰ্শ মিশ্ৰিত কৃষি পাম আৰু কৃষি গৱেষণা কেন্দ্ৰ পৰিদৰ্শন কৰাৰ লগতে সংহত আৰু বহনক্ষম কৃষিকৰ্ম সম্পৰ্কে বুজ লয় কাৰ্যসূচী অনুসৰি বৃহস্পতিবাৰে সন্ধিয়া 6 বজাত অনুষ্ঠিত ভাৱ বিনিময়ৰ অনুষ্ঠানত আদৰণি ভাষণ প্ৰদান কৰে ডক্টৰ মিনাল বৰ্মনে প্ৰেৰণা পুথিভঁৰাল আৰু ইয়াৰ 4টা শাখাৰ লক্ষ্য উদ্দেশ্য আৰু কাৰ্যপ্ৰণালীৰ বিষয়ে বিৱৰি কয় প্ৰেৰণা পুথিভঁৰালৰ মুখ্য পৰিচালক বিজেন্দ্ৰ নাৰায়ণ শৰ্মাই ইয়াৰ পাছতে বহনক্ষম কৃষি সম্পৰ্কে এটি চিত্তাকৰ্ষক বক্তৃতা প্ৰদান কৰে প্ৰবক্তা কমল নয়ন মিশ্ৰই অৱসৰী শিক্ষক কৰুণা ৰাজবংশী আৰু পুথিভঁৰালৰ অন্যতম পৰিচালক অৰ্ণৱ বৰ্মনে বিষয়বস্তুৰ ওপৰত আলোকপাত কৰাৰ পাছতে অনুষ্ঠিত ভাৱ বিনিময় কাৰ্যসূচীত বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰে দ্বিতীয় দিনা প্ৰেৰণা পুথিভঁৰাল আৰু নাৰ্চাৰী তথা গোটেই ফাৰ্মখনৰ কাৰ্যপ্ৰণালী সম্পৰ্কে ছাত্ৰ ছাত্ৰীসকলক বুজাই দিয়ে ডক্টৰ মিনাল বৰ্মনে ইয়াৰ পাছতে ধানকে ধৰি বিভিন্ন খেতি বাতি মাছৰ উৎপাদন ছাগলী গৰু গাহৰি মুৰ্গী আদিৰ পালন আৰু উৎপাদন সম্পৰ্কে বুজোৱা হয় তাৰোপৰি আম লিচু বগৰী নেমু কল আদিৰ পুলি প্ৰস্তুত প্ৰণালী কেঁচুসাৰ তৈয়াৰ কৰা পদ্ধতি শাক পাচলি অমিতা গছপুলি ৰোপণ ঔষধীয় গছ স্থানীয় ফল মূল ফুল মূল্যৱান কাঠৰ গছ গছনি ৰোৱা আদি হাতে কামে কৰি দেখুওৱা হয় ছাত্ৰ ছাত্ৰীসকলে নিজ হাতে গছপুলি ৰোৱাৰ উপৰিও কাঠফুলাৰ খেতিও পৰিদৰ্শন কৰে আবেলি ছাত্ৰ ছাত্ৰীৰ দলটোৱে উলুবাৰী সত্ৰ অৱস্থিত চণ্ডীচৰণ বৰ্মনে নতুনকৈ পতা মাছ আৰু ফল মূলৰ বাগিচা নিকটৱৰ্তী বিপুল বৰ্মনৰ সৰু অথচ অতি পৰিপাটিকৈ সজোৱা এখন সংহত পাচলি বাগিচা অমৰ ডেকাৰ নিজ ঘৰৰ চৌহদতে আপোন টকাৰিকৈ সজোৱা এখন মুৰ্গীৰ ফাৰ্ম পৰিদৰ্শন কৰে লগতে স্থানীয় উলুবাৰী চকৰ ৰাজ্যখনৰ গ্ৰাম্য অৰ্থনীতিৰ আধাৰ বাঁহভিত্তিক ভঠেলি উৎসৱ চাই দলটো আনন্দত আত্মহাৰা হৈ পৰে শেষৰ দিনটোত পুৱা শস্য চপোৱা কাৰ্যসূচীত ছাত্ৰ ছাত্ৰীসকলে নিজ হাতে নানা ফল মূল আৰু শাক পাচলি ছিঙি আনন্দত আত্মহাৰা হৈ পৰে ইয়াৰ পাছতে পাৰস্পৰিক অভিবাদনেৰে এই তিনিদিনীয়া শিবিৰটোৰ সামৰণি ঘোষণা কৰা হয় The main objective of the institution is to transmit the message to the mass people.